বানে কাঢ়ি নিলে প্ৰাণ কান্দোনত বাউলি দুটি পৰিয়াল সুদক্ষ আৰক্ষী বিষয়াক হেৰুৱাই শোকাতুৰ কামপুৰবাসী সতীৰ্থক বচাবলৈ গৈ বানত উটি গ'ল কামপুৰৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সমুজ্জ্বল কাকতি বানে উটুৱাই নিলে কনিষ্টবল ৰাজীৱ বৰদলৈকো দেওবাৰে নিশা এগৰাকী অপৰাধীক বিচাৰি এটি গোচৰৰ তদন্ত কৰিবলৈ কামপুৰ আৰক্ষীৰ 3জনীয়া দল ৰাওনা হৈছিল কামপুৰ পাঁচনিচাৰ মধুপুৰত হঠাৎ বাহনী পানীৰ কোবাল খুটত উঠি গ'ল কনিষ্টবল ৰাজীৱ বৰদলৈ ৰাজীৱ বৰদলৈক বচাবলৈ আনজন কনিষ্টবল পানীত জাপ দিয়ে যদিও ৰাজীৱ বৰদলৈ পানীত ডুব যোৱাৰ বাবে কনিষ্টবলজন পুনৰ উভতি আহে কিন্তু সেই কনিষ্টবলজনৰ পিছে পিছে গৈ আছিল আৰক্ষী বিষয়া সমুজ্জ্বল কাকতি কিন্তু তেওঁ উভতি আহিব নোৱাৰিলে ভৰবাৰিষাৰ বানত ককবকাই মৃত্যুক সাবটিলে আৰক্ষী বিষয়া সমুজ্জ্বল কাকতিয়ে সময় তেতিয়া মাজনিশা ভৰবাৰিষাৰ বানত বচাবলৈ চিঞৰি চিঞৰি অৱশেষত প্ৰাণ হেৰুৱালে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে অৱশেষত SDRFে উদ্ধাৰ কৰে 2জনৰ মৃতদেহ এটা বাজত যেতিয়া চিঞৰ বাখৰ শুনিছোঁ তেতিয়া আমি উঠি পেলাই দেখিছোঁ যেন তেখেতে বহুত চিঞৰি আছে তেখেতক বচাবলৈ কাৰণে আমাক চিঞৰি আছিলে মোৰ নাম ধৰিও মাতিছিলে এবাৰ আমি গৈছিলোঁ 12টা বজাত কিবা এজন চাৰে জানিব এইফালে মানুহ এজন কোনোবা ল'ৰাজনক আনিবলৈ তাৰপিছতে মই বৰদলৈ বুজা ল'ৰাটো ধক দপনি শুনি আমি ৰিটাৰ্ণ হৈ মই সাঁতুৰি আহিলোঁ সাঁতুৰিয়াৰ পিছত সি নাইকিয়াই হ'ল তাৰপিছত মোৰ পিছতে ছাৰো সাঁতুৰিলে মই গৈ ৰাস্তাটো ৰিটাৰ্ণ বেক হৈ উঠিলোঁ দেখিছোঁ ছাৰ মাছ পালেগৈ ছাৰো ডুবি গ'ল উল্লেখ্য যে কিছুদিন পূৰ্বে কামপুৰ আৰক্ষী থানাত যোগদান কৰা অসম আৰক্ষীৰ উপ পৰিদৰ্শকগৰাকী সমগ্ৰ নগাঁও আৰক্ষীৰ মাজতে এগৰাকী কৰ্মদক্ষ আৰু অমায়িক বিষয়া হিচাপে পৰিচিত আছিল অপৰাধীক বিচাৰি অভিযান চলোৱাৰ সময়ত সংঘটিত হোৱা এই ঘটনাৰ পিছতেই এতিয়া শোকত ভাঙি পৰিছে পৰিয়াল এয়া ঘটনাৰ পিছৰ দৃশ্য বানে প্ৰাণ কাঢ়ি নিয়া 2জন আৰক্ষীৰ ঘৰত কান্দোনৰ ৰোল অতি অমায়িক স্বভাৱৰ সমুজ্জ্বল কাকতিৰ মৃত্যুত মিৰমান পৰিয়ালৰ লগতে স্থানীয় গোটেই আমাৰ গাঁওখনৰ অত্যন্ত মৰমৰ ল'ৰা আছিল তাৰ নম্ৰতা যিটো ভদ্ৰতা সকলোকে যিটো মৰম কৰিব পৰা যিটো তাৰ ব্যৱহাৰ শিষ্টাচাৰ সেইটো কোনো দিনে পাহৰিব নোৱাৰোঁ অতি মৰ্মান্তিক ঘটনা কাৰণ তেওঁ এজন অতি নিষ্ঠাবান আছিলে আমি শৈশৱৰ পৰা লগ পোৱাৰ দিনৰ পৰাই তেওঁৰ কোনো তেনেকুৱা চখ নাছিলে যে তেওঁ মানে বেছিকৈ ইনকাম কৰা কিবা কৰা তেওঁ দুৰ্নীতিৰ কোনো হেৰি নাছিলে নিষ্ঠাবান আছিলে ইফালে প্ৰতিকূল বতৰকো নেওচি নিজৰ কাৰ্য সম্পাদন কৰা আৰক্ষীসকলৰ বাবে চৰকাৰে লাইফ জেকেটৰ ব্যৱস্থা নকৰাৰ অভিযোগ পৰিয়ালৰ ক্ষোভত ফাটি পৰিছে পৰিয়ালৰ সদস্য একো আধুনিকীকৰণ কৰা নাই কি আধুনিক আপোনালোকে গৈ নিজে চাই আহক হেমন্তই কি আধুনিকীকৰণ কৰিছে চাই আহক নিজে গৈ চাই আহক আপোনালোকে ইয়াত এই সদৰ থানাত অচি নাই ৰাতি ইমান পানী ইমান দুৰ্বৃত্ত সময়ত তেওঁলোকে সদৰ থানাত মানুহ নাই সমান্তৰালকৈ সামৰিক মৰ্যাদাৰে 2 সতীৰ্থক কামপুৰ থানাত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মন্ত্ৰী পীযুষ হাজৰিকায়ো আমাৰ কাৰণে অত্যন্ত দুখৰ কথা 2জন একেবাৰে ডেকা ল'ৰা উঠি অহা ল'ৰা এজন সমুজ্জ্বল কাকতি তেখেত কামপুৰ থানাৰ OC আছিলে আৰু ৰাজীৱ বৰদলৈ তেখেত কনষ্টেবল আছিলে 2জন আকস্মিকভাৱে আমাৰ পৰা আঁতৰি গ'ল শোকসন্তপ্ত 2টা পৰিয়াললৈকে আমি সমবেদনা জ্ঞাপন কৰিছোঁ ইফালে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি বৰ্তমান অব্যাহত আছে শোকৰ ছাঁ ব্যুৰ' ৰিপৰ্ট প্ৰথম খবৰ